গাইস, মই আছিল নাছিল গাবলা আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোকে আজি ভিডিওটো চাই ভাল পাব, আৰু যদি আপোনালোকে চাই মোৰ ভিডিওটো ভাল পায় তেন্তে প্লিজ কমেন্ট কৰি জনাব। আজি মই আপোনালোকৰ ওচৰত ৰৈ আছো এটা সৰু মাছৰ জুতি। বলকচোন বনাও কেনেকুৱা হৈছে। ইয়াত আছে এপোৱা সৰু মাছ, সৰু মাছখিনি হ'ল মোৱা মাছ। আৰু এতিয়া মই এইখিনি বনাম। জলকীয়া ফালি লৈছিলোঁ, জলকীয়া দি দিম, আৰু লগতে দিম নহৰু পেষ্ট। মই মাছখিনি এতিয়া এটা পাত্ৰত উলিয়াই ল'লোঁ। উলিয়ালে এইখিনি চাওক মাছৰ ৰেচিপি হৈ গ'ল। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব। আজি মই ভিডিঅ'টিও দিয়া বহুত দেৰি হৈছে, কাৰণ মই আজি ৰাতিপুৱা এফালে যোৱা হৈছিলে, তাৰ বাবে মোৰ ভিডিঅ' বনোৱা নহ'ল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাব বুলিকে। আৰু আজি যদি মোৰ সৰু মাছৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে প্লিজ লাইক এণ্ড কমেণ্ট শ্বেয়াৰ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। আৰু মোক যিসকলে ছাবস্ক্ৰাইব কৰিছে তেখেতসকলক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টোৱে। আকৌ লগ পাম আন এটি ভিডিঅ'ৰ সৈতে। বাই বাই।